Good morning, guys. আপোনালোকে চাগে শুই উঠা নাই মই অলৰেডি শুই উঠিলো এতিয়া বাজিল মোৰ ঘড়ীত 3:40 কিয় মই ইমান সোনকালে উঠিছো কৈ আছো পিছফালে চাগে মোৰ দেখিছে ষ্টেচনত আছো গুৱাহাটী ষ্টেচনত বৰ্তমান আছো কলিকতাৰ পিছতে এতিয়া গৈ আছো আগৰতলাত দিৱালী চাম বুলি ভাবিছো সেই কাৰণে গৈ আছো তো মোৰ লগত আপোনালোক থাকিব যিমানখিনি মই চাম সিমানখিনি আপোনালোকক দেখুৱাম বুলি ভাবিছো তো আহক এতিয়া আমি ভিতৰত গৈ লওঁ আমাৰ ট্ৰেইনৰ টাইম আছিলে 3:50 কিন্তু লেট আছে এইটো শিয়ালদাটো আগৰতলা স্পেচিয়েল 4:10 মানে 3:50 পৰা 4:10 মানে 20 মিনিট আমি লেট আছো এতিয়ালৈকে প্লেটফৰ্ম দিয়া নাই জনামতে প্লেটফৰ্ম 1তে থাকে বেছি ভেজাল নাই আহক এতিয়া ভিতৰত গৈ লওঁ ট্ৰেইন নম্বৰ হ'ল 03173 আৰু S3 ডাব্বাটোত আছে ট্ৰেইন আহি গ'ল আমাৰ ট্ৰেইন গাইজ মনত আছেনে মই যে কলিকতাত যাওঁতে টিকট চাব নাজানিছিলো কিন্তু লাহে লাহে মই শিকি গলো এতিয়া মই জানো মানুহবিলাক শুই আছে এতিয়াও উঠিলো ভাত বিচাৰিলো ভোক লাগিছে মানে আমিতো জানে ভাতৰে মানুহ হয়নে তাৰপিছত ভাত বিচাৰিলো ভাত নাই ৰুটি আৰু কিবা কিবি আনিছিল বাৰু সেইবিলাক খালো কিন্তু সেইবিলাক খালেও নহ'ব পেটৰ ভোক ভাতৰ আমি ভাত খাই ভাল পাওঁ এতিয়া আমি লামডিং পালো বহুত ৰখি আহিছে অলৰেডি গুৱাহাটীতে বহুতখিনি লেট কৰিছে ইয়াতে বা আৰু কিমান টাইম ৰখাই নাজানো সব ষ্টেচনত ৰখি আহিছে লেট হ'লে আৰু ইফালে লেটেই আৰু বাহিৰত আহি গলো কোৱা কেনে লাগিছে হা ধান পকিব লৈছে দেখিব বহুত ধুনীয়া হৈ আছে এইটো ৰাস্তাত এতে ভাল কি ৰাস্তাটো মানে ইমান মনোমোহা প্ৰাকৃতিক দৃশ্য আছে খলা বমা আপ ডাউন খেতি পথাৰ নদী পাহাৰ গোটেইখিনি বহুত ভাল লাগে হয়নে বৰ ধুনীয়া ভাল লাগে আপোনালোকে আহিব
खाबाने खाबाने 2 दे दीजिए 2 दे दीजिए एक वेज एक अंडा वाला कितना करके आगे में गाड़ी छाड़ता से Shialdah Agartala Kanchenjunga Special. ट्रेन खाने जदिও আমাক লেট কৰাই কিনে বোরিং কৰাইছে কিন্তু গুনগুনে আমাক বোরিং হ'ব দিয়া নাই আমার ট্রেনখন পাব লগা আছিল 5টা 40 কিন্তু আমি পালো এতিয়া 10টাত ইমান ঘন্টা আমি লেট তথাপি আহি পালো মঞ্জিল বোরিং লাগিছিল এতিয়া অলপ ভাল লাগিলে ট্ৰেইনৰ বাহিৰে এতিয়া আকৌ বোরিং হ'ব লাগিব এইবিলাক লাইন দেখিছেনে এতিয়া আমাৰ কৰোনা টেষ্ট কৰিম দাদাৰ ষ্টাফৰ মানুহৰ পৰা পাৰমিশন লৈ দাদাৰ অফিচলৈকে আহিছোঁ আৰু অফিচৰ পৰা কৰোনা টেষ্ট নকৰাকে যাব পাৰিম ফাইনালি আমি কৰোনা টেষ্ট নকৰাকে হ'ল ষ্টেচনত যিডাল হে মানে গোটেই ট্ৰেইনখনৰ মানুহবিলাকে লাইন পাতিব ল'লে বাপৰে ভাবিছিলো এনেই দিনটো বোৰিং হৈ আহিছো ইমান লেট ট্ৰেইনখন তাতে আৰু যদি আমি আকৌ সেই লাইনত ৰখিব লাগিলে কেনেকুৱা হ'লে হয় না ৰাতি 12টা বাজিলে হয় আমাৰ ৰুম আহিবা ন এতিয়া আমাৰ ৰুম ৰাতি আমি ইয়াতে কটাম তাৰপিছত দিনত কৰবাত ফুৰিব যাম আপোনালোকে নেক্সট ভিডিঅ'টো অহালৈকে অপেক্ষা কৰক বাই